বানপানী হৈছিলে তেতিয়া সেই বানপানীৰ সময়ত মানে দুটা হাতী মানে আৰু পোৱালিকেইটা মানে যেতিয়া গোটেই পানী হৈছিলে গোটেই এৰিয়াটো তেতিয়া যাব নোৱাৰাত তেতিয়া ইয়াতে এজন মানে বামুণ ঋষিমুনি তেওঁ মানে এই শিল পাথৰ দুটাক মানে হাতী দুটাক মানে পাথৰ কৰি থ'লে তেওঁ গাই ৰাতিপুৱা শুই উঠি তোমাৰ গা পা ধুই পেলাই অলপ পেজ হ'লোঁ আৰু আজি ভিডিঅ'টো বিশেষ এটা ঠাইলৈ গৈ আছোঁ মানে আমাৰ গাঁৱৰে হয় মানে শিলৰে নিৰ্মিত দুটা হাতী হাতী শিলা আছে আপোনালোকক দেখাবলৈ চেষ্টা কৰি যাম আপোনালোকে যদি সেই শিলাটো চাবলৈ বিচাৰে তোমাৰ খেতি আহি পালে তোমাৰ কয়লা শিল সোমাই তই বৰবিতলী হৈ আহিব লাগে এই পাহাৰটোতে আছে আৰু যদি আপোনালোকে তেতিলা ফালে আহে তেতিলীয়া হৈ পেলাই তোমাৰ ডাইৰেক্ট প্ৰভিন্স কলেজ হৈ আপুনি সোমাই আহিব পাৰে বা পেৰামেডিকেল হৈ আপোনালোকে আহিব পাৰে আৰু মই বিশেষ এটা ঠাইলৈ গৈ আছোঁ তোমাৰ এই পাহাৰ গৈ আছোঁ লতাবুৰি ফালে বেছি মানে ওচৰ হয় ঠাইখন মানে পাহাৰ তিলাটো আৰু তাইলৈ মই গৈ আছোঁ আৰু তো বল আজিৰ ভিতৰতো কি হ'বলৈ গৈ আছে আপোনালোকক দেখিবলৈ চেষ্টা কৰি যাম ফাইনেলি তোমাৰ হাতীশিলা নেপাওঁতে এডাল গছ পায় মানে গছডাল সন্মুখতে মানে তলাতল ৰৈ দিছোঁ বহুত গৰম পৰিছে অলপ পানী খাই লৈছোঁ ত' আজিৰ ভিডিঅ'টো বহুত ধামাকা হ'বলৈ গৈ আছে আৰু যিসকলে মোৰ চেনেলত অলৰেডি আছে তেওঁলোকে লাইক কমেণ্ট শ্বেয়াৰ কৰি যেন আৰু যিসকলে নতুনকৈ আছে তেওঁলোকে ছাবস্ক্ৰাইব কৰে যেন আৰু মই এতিয়া গৈ আছোঁ তোমাৰ হাতীশিলালৈ আৰু আপোনালোকক দেখুৱালৈ চেষ্টা কৰি যাম ত' গাইজ ফাইনেল আহি পালোঁ তোমাৰ হাতীশিলা আৰু হাতীশিলাত তোমাৰ বাবা প্ৰণাম লৈ আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ আৰু এইটো বাদে যাব লাগিব তোমাৰ হাতীশিলা মানে আপোনালোকক দেখুৱালে চেষ্টা কৰি যাম ত' বলক ত' গাইজ ফাইনেল আহি হ'ল তোমাৰ হাতীশিলা আৰু এই হাতীশিলাৰ বিষয়ে মই কিছু কথা আপোনালোকক মোৰ ফালৰ পৰা ক'ব বিচাৰিছোঁ মই যিখিনি জানিছোঁ শুনিছোঁ আৰু আমাৰ গাঁৱৰ মানুহ কৈছিলে মানে জনামতে মানে আমাৰ গাঁৱৰে মানে তোমাৰ বয়স জ্যেষ্ঠ যিসকল লোক তেওঁলোকে কৈছে আৰু মই জনামতে এই শিলটো মানে যেতিয়া আদিম যুগত যেতিয়া মানে বানপানী হৈছিলে এটা প্ৰকাণ্ড বানপানী হৈছিলে বোলে মানে এই পাহাৰটোত তেতিয়া ইয়াত এজন বাবা আছিলে বোলে সেই বাবাজনে মানে তোমাৰ হাতীকেইটা মানে বহুত বানপানী হৈছিলে যে গোটেইখিনি এৰিয়া বানপানী হৈছিলে তাৰপিছত হাতীকেইটা যাব নোৱাৰাত মানে পিছত উপায় নাপায় মানে এই শিলটোতে মানে এই বাবাজনে মানে সেই হাতী দুটাক মানে শিল বনাই থ'লে এই তোমাৰ এইটো আপোনালোকে যিটো দেখিছে সন্মুখত এই হৈছে মানে হাতীৰ পোৱালি হয় বহু দিনৰ পুৰণি যিটো শিলস্তম্ভ আৰু আপোনাৰ আগত এটা দেখিছে তোমাৰ এয়া যিটো সন্মুখত দেখিছিলে এইটো এটা হাতী আছিলে আৰু এইটো সন্মুখত এইটো এটা হাতী এয়া চাওক আপোনালোকে আৰু মই পোৱালিকেইটা হাতী পোৱালিকেইটাক মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ এইটো আপোনালোকে যিটো দেখিছে এয়া হৈছে হাতী পোৱালি এয়া চাওক আপোনালোকে এই ক'ত ক্ষতি হয় প্ৰকাণ্ড হাতী হয় এই চাওক আপোনালোকে এইবোৰ যিবোৰ আপোনালোকে যি দেখিছে এইবোৰ গোটেই হাতী পোৱালি হয় কেইটা আপোনালোকৰ পৰা বহুত মৰম পাইছোঁ আৰু আগলৈ পাম বুলি মই ভাবিছোঁ আৰু আপোনালোকে আগলৈ মৰম দি যাব আৰু আপোনালোকক নতুন নতুন ভিডিঅ' আগলৈ দি যাবলৈ চেষ্টা কৰি যাম মই মইন টেৰণে আৰু ত' আজি আপোনালোকৰ ছাপৰ্টৰ বাবে মই ইয়ালৈ আহিবলগীয়া হ'ল আৰু আগলৈ মৰম দি যাব আৰু আপোনালোকক নতুন নতুন কণ্টেণ্ট নতুন নতুন টপিক লৈ আপোনালোকক ভিডিঅ' দিবলৈ চেষ্টা কৰি যাম ত' গাইজ আজিলৈ ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ কাৰণ এটা ব্লগহে হয় আৰু পুনৰ লগ পাওঁ নতুন ইণ্টাৰভিউটো লৈ আৰু লগ পোৱাৰ আশাৰে আজিলৈ বিদায় মাগিছোঁ